তো এতিয়া আমি কৰিবলৈ ওলাইছোঁ অনুসলনি 2.1 যেটো সৰল কৰা বুলি কোৱেশ্চন আছে সেইটো এটা সো আমাক প্ৰথম কোৱেশ্চনটো দিছে I35 plus 1 by I to the power 31 সো এইকেইটাক আমি প্ৰথম কি কৰিলাম যাতে যুগ্ম সংখ্যা হয় যেটো পাৱাৰটো আছে 35 আছে পাৱাৰটো আমি যুগ্ম সংখ্যাত মানে ভাঙি লম মানে ইয়াক আমি ভাঙিম এনেকৈ I to the power 34 into I so ইয়াতে 34 আছে ইয়াতে 1 আছে টোটাল 35 নেক্সট তলত কি আছে আমাৰ I to the power 31 আছে আমি ভাঙি লম 30 into I so 30 and 1 31 next এটা এটো কিমান হ'ব 34 2 to the power কিমান আহিব for 17 70 গুণ 34 যাব into I plus এটো হ'ব I square to the power 15 যেটো 15 গুণ 30 হয় so আমি I গিটাক 2 পাৰত লৈ গৈছো actually into I so I square মানে হ'ব -1 into I আৰু I square মানে হ'ব -1 to the power 15 into I so ইয়াতে হ'ব যেটো I ৰ পৰা -1 ৰ ওপৰত অযুগ্ম পাৱাৰ আছে অযুগ্ম ঘাত আছে গতিকে আনসাৰটো -1 হ'ব into I আছে প্লাস এটো ঠিক তেনেদৰে -1 ৰ ওপৰত অযুগ্ম পাৱাৰ আছে গতিকে -1 হ'ব into I so to minus I হ'ব plus 1 by minus I plus minus 1 by I হ'ব so আমি জানো 1 by minus I এটো আমি তলৰ হৰটো বাস্তৱ বা পৰিমেয় কৰিব লাগে কেনেকৈ কৰিম তলৰ পৰা আমি I মাল্টিপ্লাই কৰি দিম 1 into I into I minus I so I into I minus 1 হ'ব I into 1 I হ'ব minus I minus plus I হৈ যাব এটো এটা so 0 হ'ব তো এটো এটা 0 হ'ব next number 2 আহিব কি 1 plus I into 1 plus I whole square 1 plus I এটো a plus b whole square হতে আহিব so এটো 1 square plus 2 into 1 into I plus I square so 1 plus I into I square মানে আহিব 1 square মানে আহিব 1 2 into 1 into I 2 I হ'ব I square মানে হ'ব -1 so 1 plus I 1 plus 2I minus 1 হ'ব so -1 plus 1 cancel 1 plus I into 2I থাকিব so 2I to total multiply হ'ব 2I into 1 2I হ'ব 2I into I 2I square আহিব 2I 2 into I square মানে -1 হ'ব 2I plus 7 আছে -2 so এটো হ'ব answer next আছে number 3 কি আছে 1 plus I whole square 1 plus I cube 1 plus I 4 1 plus I থাকিল ওকে তাৰপিছত 1 plus I square মানে হ'ব -1 so ভিতৰত এটো ব্ৰেকেট ইউজ হৈছে আমি এটো ব্ৰেকেট ইউজ কৰিম next 1 plus I cube মানে হল -I যদি আমি কৰি চাও পাম -I cube মানে -I into I to the power 4 মানে হল 1 এটো মন ৰাখিব কথা I to the power 4 is equal to 1 so কি আহিল লাষ্টত 1 plus I 1 minus 1 হ'ব এটো এটা আৰু এটো হ'ব 1 minus I আৰু এটো হ'ব 2 into 2 বুলি দিব পাৰো আমি এটা so 1 plus I into এটো into এটা লিখি দিব পাৰো যেটো নাম্বাৰ আহিল 0 1 minus 1 0 so 1 minus I into 2 সেটো চাৰিটা বস্তু এটা পূৰণ আছে কিন্তু তাৰ ভিতৰত এটা 0 আছে সো গোটেই প্ৰডাক্টটো গোটেই পূৰণফলটো 0 হৈ যাব সো এটো आंसर
I38 প্লাছ I টু দি পাৱাৰ কিমান আছে 810 ইয়াতো আমি আগৰ নিচিনাকৈ কৰিলে মানে যুগ্ম পাৱাৰত বনাই ল'ম এইটো এটা কিমান আহিব এইটো 219 19 যোগ 90 যাব চ' I স্কুৱেৰ এইটো হ'ব 9 9 18 হ'ব চ' স্কুৱেৰত বনাই লৈছোঁ আইকেইটা চ' I স্কুৱেৰ মানে হ'ব -1 টু দি পাৱাৰ 19 I স্কুৱেৰ মানে হ'ব -1 টু দি পাৱাৰ 9 চ' -1 ওপৰত অযুগ্ম পাৱাৰ আছে গতিকে -1 থাকিব অলৰেডি আৰু এইটো এটা -1 হ'ব যেহেতু যুগ্ম পাৱাৰ আছে -1 প্লাছ আছে -1 চ' -2 হ'ব এইটো আনচাৰ নেক্সট আছে কি 1 ৰুট -1 ইনটু 2 ইনটু ৰুট -2 3 ইনটু ৰুট -3 4 ইনটু ৰুট -4 চ' ইয়াৰে পৰা আমি ৰুট -1 কেইটা ছেপাৰেশ্যন কৰি ল'ম প্ৰথম যিকেইটা বাস্তৱ সংখ্যা আছে ডাইৰেক্টলি 1 আছে 2 আছে 3 আছে 4 আছে নেক্সট ইয়াতে এটা -1 আহিব ইয়াতে এটা -1 আছে ইয়াতে এটা -1 আছে চ' ইয়াতে এটা -1 আছে বাকী থাকিল ইয়াতে ৰুট 2 ইয়াতে থাকিল ৰুট 3 আৰু ইয়াতে থাকিব ৰুট 4 চ' কিমান হ'ব এইটো 7 12 12 গুণ 24 হ'ব আৰু ৰুট -1 কিমান আছে দুটা লিখিব পাৰোঁ ৰুট -1 হোল স্কুৱেৰ ৰুট -1 হোল স্কুৱেৰ চ' এইকেইটা এটা ৰুটৰ ভিতৰত লিখিব পাৰোঁ যিহেতু ইয়াৰ পৰা মাইনাছটো ওলাই গৈছে এইটো 24 ইনটু একচুৱেলি এইটো আমি লিখি দিব পাৰোঁ 2 ইনটু 3 লিখি কিনে ৰুট 4 মানেটো 2 হয় 2টো ডাইৰেক্ট লিখি দিব পাৰোঁ ইনটু 2 আহিব 24 ইনটু 2 আৰু এইটো মানে -1 হ'ব এইটো মানে -1 হ'ব ৰুট আৰু স্কোৱাৰ উঠি যাব এইটো মানে হ'ব ৰুট 6 চ' কিমান হ'ব 12 দুগুণ 24 সৰি 24 দুগুণ 48 হ'ব আৰু -1 প্লাছ 1 হ'ব এইটো মানে দৰকাৰ নাই সেইটো এটা ৰুট 6 চ' 48 ৰুট 6 চ' এইখিনি আনচাৰ